নমস্কাৰ প্ৰিয়দৰ্শকসকল জুলাই মাহৰ তিনি তাৰিখৰ পৰা জুলাই মাহৰ আঠাইছ তাৰিখলৈকে শুক্ৰগ্ৰহ সৌন্দৰ্য আৰু সম্পত্তিৰ ৰাখি কৰ্কট ৰাশিত অৱস্থান কৰিব গতিকে কৰ্কট ৰাশিত শুক্ৰ গ্ৰহৰ অৱস্থানেই এই কম দিনৰ ভিতৰত সাতটা ৰাশিৰ ওপৰত আনিব বিশেষ সুখবৰ গতিকে কোনটো ৰাশিৰ বাবে কেনেধৰণৰ ফলাফল এইকেইটা দিনত থাকিব জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব লগতে শুক্ৰ গ্ৰহ হৈছে ধন সম্পত্তি ঐশ্বৰ্য আৰু সৌন্দৰ্যৰ কাৰক্ৰহ গতিকে আহক আজি আমি পোনপ্ৰথমে আৰম্ভ কৰোঁ মেঘৰাশিৰ পৰা মীন ৰাশিলৈ এই সম্পূৰ্ণ বাৰটা ৰাশিৰ ওপৰত এইকেইটা দিনত শুক্ৰ গ্ৰহৰ দৃষ্টি আৰু ফলাফল কেনেধৰণৰ হ'ব সেই বিষয়ে জানি লওঁ প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেঘৰাশিৰ ব্যক্তিসকলৰ এইকেইটা দিনত শুক্ৰ গ্ৰহ আপোনাৰ ৰাশিৰ পৰা চতুৰ্থ স্থানত অৱস্থান কৰিব চতুৰ্থত শুক্ৰ গ্ৰহৰ প্ৰভাৱ আপোনাৰ বিশেষকৈ সম্পত্তিৰ ক্ষেত্ৰত পৰিব আপোনাৰ ঘৰত ঘৰুৱা সম্পত্তি বৃদ্ধি পাব নতুন নতুন যান বাহন নতুন নতুন সম্পত্তিৰ আগমনৰ সম্ভাৱনা এইকেইটা দিনত যথেষ্ট দেখা পোৱা গৈছে আপুনি ভাল বন্ধু বান্ধৱবোৰো এই মাহত লাভ কৰিব বিশেষকৈ স্ত্ৰী বন্ধুৰ সৈতে সম্বন্ধ আপোনাৰ বেছি মধুৰ হৈ পৰিব লগতে কৰ্মস্থানত পূৰ্ণ দৃষ্টি আপোনাৰ কৰ্মত বিশেষ শুভ ফল দিব কৰ্মত আপুনি স্ত্ৰীৰ পৰা বিশেষ লাভালাভ লাভ কৰিব আৰু বিশেষকৈ এওঁলোকৰ কৰ্মৰ পৰা ধন প্ৰাপ্তিৰ প্ৰবল যুগ দেখা পোৱা গৈছে গতিকে কৰ্মত আপোনাৰ আৰ্থিক স্থিতি সবল হ'ব আৰু কথা বতৰাত কিছু মধুৰতা আহিব আপুনি যদি ব্যৱসায় বাণিজ্য কৰে ঘৰুৱা ব্যৱসায় যদি কৰে তেতিয়াহ'লে ঘৰুৱা ব্যৱসায় বাণিজ্যত এই মাহত উন্নতি প্ৰগতিৰ যুগ প্ৰবল দেখা পোৱা গৈছে গতিকে যদি আপুনি মেখেৰাশিৰ ব্যক্তি হয় তেতিয়াহ'লে আপোনাৰ ওপৰত শুক্ৰ গ্ৰহৰ এইকেইটা দিনত বিশেষ শুভ দৃষ্টি থাকিব এইবাৰ আহিছোঁ বিষৰাশিলৈ বিষ ৰাশিৰ ব্যক্তিসকলৰ এইকেইটা দিনত আপোনাৰ ৰাশিৰ পৰা তৃতীয় স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাৰ বিশেষকৈ ভাগ্যত পৰিৱৰ্তন আনিব আকস্মিক আকস্মিক আপোনাৰ ভাল কামবোৰ হৈ উঠিব বিশেষকৈ ভাগ্যৰ উদয় হোৱা এই ৰাশি ব্যক্তিসকলৰ এইকেইটা দিনত দেখা যাব কিন্তু কাম বন কৰিবলৈ ইচ্ছা অকণমান কমিব এলাহ ভাৱ কিছু বৃদ্ধি পোৱা দেখা যাব এওঁলোকৰ সৌন্দৰ্য বৃদ্ধি পাব বিশেষকৈ এওঁলোকৰ যদি ঘৰত কোনো ভাতৃ ভগ্নী আছে তেওঁলোকৰ বাবে এইকেইটা দিনত কিছু খৰচ হ'ব পাৰে তেওঁলোকৰ অৱশ্যে ভাল খবৰ অহাৰ সম্ভাৱনা যথেষ্ট দেখা পোৱা গৈছে মনৰ আশাবোৰ পূৰ্ণ হ'ব কিন্তু যিমান পাৰে আপুনি এলাহ ভাৱ ত্যাগ কৰিব পাৰিলে এইকেইটা দিনত শুক্ৰ গ্ৰহৰ আৰু অকণমান শুভ ফল আপুনি নিশ্চয় লাভ কৰিব মিথুন ৰাশি মিথুন ৰাশিৰ ব্যক্তিসকলৰ এইকেইটা দিনত শুক্ৰ গ্ৰহ আপোনাৰ ৰাশিৰ পৰা ধনস্থানত থাকিব ধনস্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে আৰ্থিক স্থিতি আপোনাৰ যথেষ্ট সবল কৰি তুলিব আপোনাৰ হাতত ধন টকা পইচাৰ এইকেইটা দিনত কোনো ধৰণৰ অভাৱ অনাটনে দেখা নিদিয়ে ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা আপোনাৰ ধন মেনেজ হ'ব আপোনাৰ কথা বতৰাত মধুৰতা আহিব বিশেষকৈ আপুনি কোৱা কথাবোৰ এইকেইটা দিনত সকলোৰে পচন্দ হ'ব আপোনাৰ কথাত সকলো আপ্লুত হৈ পৰা দেখা যাব কিন্তু অকণমান স্বাস্থ্যজনিত ক্ষেত্ৰত আপোনাৰ কিছু খৰচ হ'ব পাৰে অৱশ্যে বিদেশ নতুবা ক'ৰবাত বিমান যাত্ৰা হোৱাৰ সম্ভাৱনাও দেখা গৈছে শিক্ষামূলক ভ্ৰমণো হয়তো এই মাহটোত হ'ব পাৰে শুক্ৰ গ্ৰহৰ প্ৰভাৱত সৰু সুৰা যাত্ৰা সৰু সুৰা ভ্ৰমণৰ সম্ভাৱনা এই মাহত প্ৰবল দেখা পোৱা গৈছে বাকী অৱশ্যে ধনস্থানত শুক্ৰ গ্ৰহৰ অৱস্থান কৰাটো আপোনাৰ ৰাখিৰ বাবেও এই মাহটোত অত্যন্ত শুভদায়ক হৈ পৰিব কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলৰ এইকেইটা দিনত আপোনাৰ ৰাশিৰ ওপৰত শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাৰ দৈহিক সৌন্দৰ্যতা বৃদ্ধি কৰিব গতিকে আপোনাৰ সৌন্দৰ্য বৃদ্ধি পাব নিজৰ ওপৰত খৰচ এওঁলোকে এইকেইটা দিনত কৰা দেখা যাব যদি আপুনি ব্যৱসায় কৰে ব্যৱসায় বাণিজ্যত লাভালাভৰ পৰিমাণ যথেষ্ট বৃদ্ধি পাব যদি বিবাহিত ব্যক্তি তেতিয়াহ'লে অন্য স্ত্ৰীৰ আগমনে সম্বন্ধত অকণমান খেলি মেলি লগাব পাৰে গতিকে সতৰ্ক হৈ চলিব ঘৰুৱা সম্পত্তি বৃদ্ধিৰ যুগ প্ৰবল দেখা পোৱা গৈছে ঘৰত নতুন সা সম্পত্তিৰ আগমন হ'ব বিশেষকৈ মনৰ আশাবোৰ এই মাহটোত পূৰণ হোৱাৰ সম্ভাৱনা প্ৰবল আছে গতিকে লক্ষ্য কৰিলে কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ ৰাখিৰ ওপৰত শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাক এই মাহটোত যথেষ্ট শুভল প্ৰদান কৰিব একেদৰে সিংহ ৰাশি ব্যক্তিসকলৰ এইকেইটা দিনত আপোনাৰ ৰাশিৰ পৰা দ্বাদশ স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে খৰচ অকণমান বৃদ্ধি কৰিব কিন্তু দ্বাদশত শুক্ৰ গ্ৰহ অৱস্থান কৰাটো শাস্ত্ৰসন্মতভাৱে অত্যন্ত লাভপ্ৰদায়ক বিশেষকৈ আপোনাৰ ব্যক্তিগত ক্ষেত্ৰত খৰচ হ'ব আপুনি নিজৰ বাবেই এইকেইটা দিনত খৰচ কৰিব লাগিব সৰু সুৰা ভ্ৰমণ সৰু সুৰা যাত্ৰাৰ যুগ এই মাহটোত প্ৰবল দেখা পোৱা গৈছে গতিকে আপুনি এই মাহটোত যাত্ৰাত ভ্ৰমণ কৰিব লাগিব অকণমান নিজৰ স্বাস্থ্যৰ যত্ন ৰখাটো ভাল হ'ব কিন্তু কৰ্মটো আপুনি শুভ ফল লাভ কৰিব যদি আপুনি ঘৰৰ পৰা বাহিৰত থাকি পঢ়া শুনাৰ লগতে বাহিৰত থাকি যদি কৰ্মও কৰে তেতিয়াহ'লে বাহিৰত থাকি কৰা কৰ্মত বিশেষ শুভ ফল লাভ কৰিব কিন্তু ঘৰত থাকিলে বৰ বিশেষ আপোনাৰ কাম বন কৰিব ইচ্ছা নাযাব অকণমান ঘৰত এলাহ ভাৱ বৃদ্ধি পাব পাৰে কিন্তু দ্বাদশত শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাৰ ব্যক্তিগত ক্ষেত্ৰৰ বাবে অত্যন্ত শুভপ্ৰদায় হৈ পৰিব অকণমান স্বাস্থ্যৰ বাবে আপুনি শুক্ৰবাৰৰ দিনা পৰালৈ মাছ মাংস নাখাব শুক্ৰবাৰৰ দিনটোত আপুনি লক্ষ্মীদেৱীক আৰাধনা কৰিব তেতিয়া শুক্ৰ গ্ৰহৰ আৰু অকণমান শুভল আপুনি এই মাহটোত লাভ কৰিব পাৰিব কন্যাৰাশি কন্যাৰাশিৰ ব্যক্তিসকলৰ এইকেইটা দিনত আপোনাৰ ৰাশিৰ পৰা একাদশ স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানেই আপোনাৰ উপাৰ্জনত বিশেষকৈ বৃদ্ধি কৰিব কিয়নো শুক্ৰ গ্ৰহ হৈছে ধন টকা পইচাৰ কাৰক্ৰহ আৰু যেতিয়া একাদশ অৰ্থাৎ উপাৰ্জনৰ স্থানত শুক্ৰ গ্ৰহ অৱস্থিত হয় তেতিয়া তেতিয়াই উপাৰ্জন বৃদ্ধি পৰে গতিকে ক'ৰবাৰ পৰা ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা আপোনাৰ হাতলৈ উপাৰ্জন এই মাহটোত হৈ থাকিব পঞ্চমত পূৰ্ণ দৃষ্টিয়ে আপোনাৰ শিক্ষাৰ ক্ষেত্ৰতো বিভিন্ন দিশত জ্ঞান অৰ্জনৰ যুগ দেখা পোৱা গৈছে বিভিন্ন কথা শিকিব পাৰিব জানিব পাৰিব কিন্তু প্ৰেম সম্বন্ধৰ ক্ষেত্ৰত একাধিক প্ৰেম সম্বন্ধৰ সৈতে জড়িত হৈ পৰাৰ সম্ভাৱনা প্ৰবল আছে গতিকে কিছু গুৰুত্ব ৰাখিব ভাগ্যৰ উন্নতি হ'ব আৰু যিহেতু আপোনাৰ ৰাখি খুব কাৰক গ্ৰহটোৱেই হৈছে শুক্ৰ গ্ৰহ আপোনাৰ ধনৰ অধিপতি হৈ বৰ্তমান উপাৰ্জনৰ স্থানত আছে গতিকে ধন টকা পইচাৰ ক্ষেত্ৰৰ ফালৰ পৰা এই মাহটো অত্যন্ত শুভ প্ৰদায়ক ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা ধন আপোনাৰ হাতলৈ আগমন হৈ থাকিব গতিকে মাহটো আপোনাৰ বাবে শুভ প্ৰদায়ক হ'ব তোলাৰাশি তুলাৰাশি ব্যক্তিসকলৰ এইকেইটা দিনত আপোনাৰ ৰাশিৰ পৰা কৰ্মস্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাৰ কৰ্মত বিশেষ শুভ ফল প্ৰদান কৰিব গতিকে আপুনি মনৰ আশা কৰা কৰ্ম লাভ কৰিব কৰ্মত ভাল আপোনাৰ লাভালাভ হ'ব আৰু বিশেষকৈ ঘৰুৱা স্থানত শুক্ৰগ্ৰহৰ পূৰ্ণ দৃষ্টি থাকিব গতিকে ঘৰত পূৰ্ণ দৃষ্টিৰ প্ৰভাৱত এই মাহটোত ঘৰত উন্নতি হ'ব ঘৰত বিভিন্ন প্ৰকাৰৰ সম্পত্তি বৃদ্ধিৰ যুগ দেখা পোৱা গৈছে নতুন নতুন সম্পত্তি এই মাহত ঘৰলৈ অহাৰ সম্ভাৱনা দেখা গৈছে পিতৃৰ সৈতে সম্বন্ধত মধুৰতা আহিব পিতৃৰ ভাল খবৰ এই মাহটোত আপুনি লাভ কৰিব আপোনাৰ দৈহিক সৌন্দৰ্যতাও বাঢ়িব গতিকে লক্ষ্য কৰিলে শুক্ৰ গ্ৰহৰ প্ৰভাৱত এই তোলাৰাশিৰ ব্যক্তিসকলৰ কৰ্মস্থানত শুক্ৰ গ্ৰহৰ অৱস্থানেই আপোনাৰ বিশেষকৈ কৰ্মত শুভ ফল প্ৰদান কৰিব বন্ধু বান্ধৱৰ ফালৰ পৰাও এই মাহটোত আপুনি উপকৃত হ'ব পাৰিব পাবলগীয়া ধনবোৰো এই মাহটোত পোৱাৰ সম্ভাৱনা যথেষ্ট আছে গতিকে সকলো ক্ষেত্ৰত শুভ ফল লাভ কৰিব বিশ্বিক ৰাশি বিশ্বিক ৰাশিৰ ব্যক্তিসকলৰ এই মাহত আপোনাৰ ভাগ্যস্থানত শুক্ৰ গ্ৰহৰ অৱস্থানেই আপোনাৰ ভাগ্যৰ পৰিৱৰ্তন কৰিব গতিকে হঠাৎ আকস্মিক ভাল খবৰ অহাৰ সম্ভাৱনা এই মাহটোত দেখা গৈছে অৱশ্যে ভাগ্যস্থানত শুক্ৰ গ্ৰহ অৱস্থান কৰাটো শাস্ত্ৰসন্মতভাৱে অত্যন্ত শুভ আৰু লাভপ্ৰদায়ক অকণমান কষ্ট কৰাৰ ইচ্ছা কিছু কমিব পাৰে কাম বন কৰিলে হয়তো এলাহ ভাৱ বাঢ়িব পাৰে কিন্তু সেই এলাহ ভাৱ আপুনি ত্যাগ কৰিব পাৰিলে এই মাহত আপুনি ভাগ্যৰ প্ৰভাৱত আপোনাৰ শুভ কামবোৰ সোনকালে হৈ উঠিব অকণমান খৰচ বাঢ়িব ব্যৱসায় বাণিজ্য যদি আপুনি কৰি আছে ব্যৱসায়ত খৰচ হোৱা দেখা যাব অন্য সকলো দিশত এই মাহটো শুভ হৈ পৰিব কিন্তু যিমান পাৰে আপুনি নিজৰ এলাহ ভাৱ ত্যাগ কৰিব পাৰিলে মাহটো শুভ আৰু মংগলময় হৈ পৰা দেখা যাব ধনুৰাশি ধনুৰাশি ব্যক্তিসকলৰ একেটা দিনত আপোনাৰ ৰাশিৰ পৰা অষ্টম স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানেই অকণমান স্বাস্থ্যত কিছু প্ৰভাৱ পেলাব পাৰে কিন্তু আপোনাৰ বিশেষকৈ ধনস্থানত পূৰ্ণ দৃষ্টি থাকিব গতিকে ধনস্থানত পূৰ্ণ দৃষ্টি আপোনাৰ হাতত ধন টকা পইচাৰ বৰ বিশেষ অভাৱ হ'ব নিদিয়ে ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা ধন মেনেজ হ'ব কথা বতৰাতো আপোনাৰ মধুৰতা আহিব আপুনি যি কথা ক'ব সেই কথাবোৰে সকলোকে আপ্লুত কৰিব পাৰিব সমাজত আপুনি লোকপ্ৰিয়তাও লাভ কৰিব মনৰ আশাবোৰ পূৰ্ণ হোৱাৰ সম্ভাৱনাও যথেষ্ট দেখা পোৱা গৈছে বিশেষকৈ আধ্যাত্মিকতাৰ প্ৰতি গুৰুত্ব অকণমান বাঢ়িব ভগৱানৰ ওপৰত বিশ্বাস ভগৱানৰ ওপৰত আস্থা এই মাহত বৃদ্ধি পাব কিন্তু স্বাস্থ্যৰ অকণমান যত্ন ৰাখিলে বাকী সকলো দিশত এই মাহটোত শুক্ৰ গ্ৰহৰ শুভল লাভ কৰিব বিশেষকৈ শুক্ৰবাৰৰ দিনা মাছ মাংস নাখাব শুক্ৰবাৰৰ দিনটোত ভগৱান বিষ্ণুক আৰাধনা কৰাটো ভগৱা ভগৱতী লক্ষ্মীক আৰাধনা কৰাটো আপোনাৰ বাবে বিশেষ লাভপ্ৰদায়ক হৈ পৰিব আৰু সম্পূৰ্ণ মাহটো আপোনাৰ শুভ আৰু মংগলময় হৈ পৰিব মকৰ ৰাশি মকৰ ৰাশি ব্যক্তিসকলৰ এই মাহত ৰাশিৰ পৰা সপ্তম স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাৰ ব্যৱসায় বাণিজ্যত বিশেষ লাভালাভ দিব আপোনাৰ ৰাখিৰ ওপৰতো পূৰ্ণ দৃষ্টি থাকিব গতিকে এই মাহত ব্যৱসায় কৰিবৰ ইচ্ছা অকণমান বেছি যোৱা দেখা যাব দৈহিক সৌন্দৰ্যতা বৃদ্ধি পাব দেখাত কিছু ধুনীয়া হৈ পৰা দেখা যাব এই মকৰ ৰাশিৰ ব্যক্তিসকল এই মাহটোত লগতে যদি বিবাহিত তেতিয়াহ'লে বৈবাহিক সম্বন্ধত মধুৰতা আহিব কৰ্মত বিশেষ শুভ ফল এই মাহটোত আপুনি লাভ কৰিব পিতৃৰ ফালৰ পৰা কিবা ভাল খবৰ প্ৰাপ্তিৰো সম্ভাৱনা দেখা গৈছে গতিকে মকৰ ৰাশি ব্যক্তিসকলৰ সকলো ক্ষেত্ৰত শুক্ৰ গ্ৰহৰ শুভ প্ৰভাৱ থাকিব বিশেষকৈ আপোনাৰ ৰাশিৰ ওপৰত শুক্ৰ গ্ৰহৰ পূৰ্ণ দৃষ্টিয়ে আপোনাৰ সকলো পক্ষত শুভ ফল আনিব পঢ়া শুনাতো আপোনাৰ একাগ্ৰতা বাঢ়িব বিশেষকৈ বিভিন্ন বিষয়ত আজি এই মাহটোত বিশেষকৈ এই মাহটো তেওঁলোকে জ্ঞান অৰ্জন কৰাৰ সম্ভাৱনা প্ৰবল আছে গতিকে কথাবোৰ জানিব আৰু শিকিব পাৰিব লক্ষ্য কৰিলে মকৰ ৰাশিৰ ব্যক্তিসকলৰ বাবেও এই মাহটো অতি শুভ আৰু সুন্দৰভাৱে অতিবাহিত হ'ব কুম্ভৰাশি কুম্ভৰাশি ব্যক্তিসকলৰ এই মাহত আপোনাৰ ৰাশিৰ পৰা ষষ্ঠ স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে অকণমান স্ত্ৰী শত্ৰুবোৰ আপোনাৰ বৃদ্ধি পাব গতিকে শত্ৰুৰ পৰা কিছু সতৰ্ক হৈ চলিব নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু গুৰুত্ব ৰাখিব কিন্তু দ্বাদশ স্থানত শুক্ৰগ্ৰহৰ পূৰ্ণ দৃষ্টি খৰচ আপোনাৰ ব্যক্তিগত ক্ষেত্ৰত বঢ়াব ব্যক্তিগত নিজৰ কাম বনবোৰত খৰচ হোৱা এই মাহত দেখা যাব সৰু সুৰা ভ্ৰমণ সৰু সুৰা যাত্ৰাৰ প্ৰবল সম্ভাৱনা দেখা গৈছে আপোনাৰ ঘৰত নতুন সম্পত্তিৰ আগমন হোৱাৰো সম্ভাৱনা প্ৰবল আছে গতিকে নতুন নতুন সম্পত্তি এই মাহত ঘৰলৈ বৃদ্ধি পাব লক্ষ্য কৰিলে এওঁলোকৰ সকলো পক্ষে শুভদায়কভাৱে পাৰ হ'ব কিন্তু স্ত্ৰী শত্ৰুৰ পৰা অকণমান দূৰত থাকিলে আপোনাৰ সকলো দিশত শুভ ফল আপুনি নিশ্চয় লাভ কৰিব একেবাৰে শেষত মীনৰাশিৰ ব্যক্তিসকলৰ বিষয়ে জনাইছোঁ মীনৰাশিৰ ব্যক্তিসকলৰ এই মাহত শুক্ৰ গ্ৰহ আপোনাৰ ৰাশিৰ পৰা শিক্ষা স্থানত থাকিব শিক্ষা স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাৰ শিক্ষাত বিশেষকৈ গোপনীয় বিষয় এই মাহত আয়ত্ব কৰিব পাৰিব নজনা বিষয়বোৰ শিকাৰ সম্ভাৱনা এই মাহত প্ৰবল দেখা পোৱা গৈছে একাদশ স্থানত অৰ্থাৎ উপাৰ্জনৰ স্থানত শুক্ৰ গ্ৰহৰ পূৰ্ণ দৃষ্টিয়ে উপাৰ্জন বৃদ্ধি কৰিব একাধিক পথৰ পৰা উপাৰ্জন হোৱাৰ সম্ভাৱনা দেখা গৈছে মনৰ আশাবোৰ এই মাহত পূৰ্ণ হ'ব আৰু প্ৰেম সম্বন্ধত একাধিক প্ৰেম সম্বন্ধ গঢ়ি উঠাৰ সম্ভাৱনাও প্ৰবল আছে কিন্তু অকণমান হয়তো কাম কৰিবলৈ এলাহ ভাৱ বৃদ্ধি পাব পাৰিব পাৰে অকণমান সেই এলাহ ভাৱ দূৰ কৰিব পাৰিলে শুক্ৰ গ্ৰহৰ শুভ প্ৰভাৱ এওঁলোকৰ অন্য সকলো দিশত থাকিব বিশেষকৈ এওঁলোকৰ শিক্ষা আৰু উপাৰ্জনৰ স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে শুক্ৰগ্ৰহৰ দৃষ্টিয়ে এওঁলোকৰ বিশেষ শুভবল মাহটোত প্ৰদান কৰা দেখা যাব গতিকে আশা কৰিছোঁ প্ৰত্যেকটো ৰাখিৰ বাবে যেন এই মাহটো শুভ আৰু মংগলময় হৈ পৰক তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ